নমস্কাৰ প্ৰিয় দৰ্শক আজি যেতিয়া ভাৰতবৰ্ষত সূৰ্য অস্ত হ'ব চন্দ্ৰপৃষ্ঠত ভাৰতবৰ্ষৰ মহাকাশ বিজ্ঞানৰ সূৰ্যোদয় হ'ব আজি আপোনালোক সকলোৱে জানে 6:04 বিক্ৰমে সফট লেণ্ডিং কৰিব চন্দ্ৰপৃষ্ঠত কিন্তু অন্য এটা কথা ক'ব বিচাৰিছোঁ প্ৰিয় দৰ্শক বিক্ৰমখনে চন্দ্ৰপৃষ্ঠত সফলভাৱে অৱতৰণ কৰা প্ৰথমখন ভাৰতীয় মহাকাশ যান বা প্ৰথমখন ভাৰতীয় যান বা সামগ্ৰী নেকি নহয় চন্দ্ৰযান একে MIP নামৰ এক যন্ত্ৰ সফলভাৱে পেলাইছিলে চন্দ্ৰপৃষ্ঠত এতিয়া কি MIP ইয়াৰ উৎপত্তি কেনেকৈ হৈছিল কাৰ সম্পূৰ্ণ ধাৰণা কাৰ আছিল সেই বিষয়ে কিছু কথা ক'বলৈ ওলাইছোঁ সকলো কথা গুগলত উপলব্ধ আপোনালোকে বিতংকৈ জানিবলৈ হ'লে ইণ্টাৰনেটৰ মাধ্যমেৰে কথাখিনি জানিব পাৰে যেতিয়া চন্দ্ৰযান একৰ 2008 চনত প্ৰস্তুতি চলি আছিল পৰিকল্পনা চলি আছিল সেই সময়ত ইছৰোৰ কাৰ্যালয়লৈ গ'ল সেই সময়ৰ ৰাষ্ট্ৰপতি ডক্টৰ APJ আব্দুল কালাম আৰু আপোনাৰ ইছৰোৰ সেই সময়ত চেয়াৰমেন আছিলে জি মাধৱন নায়াৰ আৰু মাধৱন নায়াৰ কালামে সুধিলে অৰবিটাৰ চন্দ্ৰযান একৰ কাম কি হ'ব মাধৱন নায়াৰে ক'লে চন্দ্ৰযান একখন মূলতঃ অৰবিটাৰ চন্দ্ৰৰ কক্ষপথলৈ প্ৰেৰণ কৰা হ'ব কক্ষপথত পৰিভ্ৰমণ কৰিব আৰু কক্ষপথৰ পৰাই চন্দ্ৰপৃষ্ঠৰ কিছু ফটো সংগ্ৰহ কৰিব তেতিয়া কালামে ক'লে নহয় তেওঁ কিছু পৰামৰ্শ দিলে তেওঁ ক'লে চন্দ্ৰপৃষ্ঠ বা চন্দ্ৰটোক কোনো বিশেষ এখন দেশৰ নহয় চন্দ্ৰ সমগ্ৰ মানৱ জাতিৰ চন্দ্ৰ হৈছে সমগ্ৰ মানৱ জাতিৰ যি সত্য অন্বেষণৰ যাত্ৰা সেই যাত্ৰাৰ এক অন্যতম কেন্দ্ৰবিন্দু তেওঁ ক'লে পৃথিৱীৰ কোনো দেশে চন্দ্ৰপৃষ্ঠৰ ওপৰত দাবী উত্থাপন কৰিব নোৱাৰে চন্দ্ৰ সকলোৰে গতিকে চন্দ্ৰযান একৰ লগত এক বিশেষ যন্ত্ৰ প্ৰেৰণ কৰা যাওক যিটো যন্ত্ৰৰ কিছু বিশেষ কাম থাকিব আৰু যিটো যন্ত্ৰক চন্দ্ৰপৃষ্ঠত প্ৰেৰণ কৰা হ'ব চন্দ্ৰপৃষ্ঠলৈ পঠিয়াই দিয়া হ'ব আৰু প্ৰেচিডেণ্ট আব্দুল কালামৰ তদানীন্তন ৰাষ্ট্ৰপতি আব্দুল কালামৰ পৰামৰ্শমতে জি মাধৱন নায়াৰৰ নেতৃত্বত MIP মুন ইম্পেক্ট প্ৰ'ব নামৰ সম্পূৰ্ণৰূপে ভাৰততে ভাৰতৰ সামগ্ৰীৰে ভাৰতৰ টেকন'লজিৰে এটা যন্ত্ৰ নিৰ্মাণ কৰা হ'ল আৰু সেই যন্ত্ৰটো ভৰাই পঠিয়াই দিয়া হ'ল চন্দ্ৰযান এক নামৰ অৰবিটাৰখনত আৰু মন কৰিব সেই যন্ত্ৰটোৰ কাম আছিলে চন্দ্ৰপৃষ্ঠৰ কিছু ফটো সংগ্ৰহ কৰা চন্দ্ৰপৃষ্ঠৰ ওপৰৰ বায়ুমণ্ডলৰ যদিও বায়ুমণ্ডল নাই ওপৰৰ সেই স্থানৰ যি পৰিস্থিতি সেই পৰিস্থিতিৰ বিষয়ে অধ্যয়ন কৰা আৰু ফিউচাৰ ভৱিষ্যতৰ যি সফট লেণ্ডিং সেই সফট লেণ্ডিঙৰ কাৰণে কিছু ভাইটেল ইনফৰ্মেশ্যন প্ৰভাইড কৰা MIPৰ কাম আছিল সেইটো আৰু অনুৰূপ ধৰণেই কালামৰ নিৰ্দেশ অনুসৰি চন্দ্ৰযান একে 2008 চনৰ 14 নম্বৰ তাৰিখে MIPক চন্দ্ৰপৃষ্ঠত ক্ৰেছলেণ্ড কৰালে চেকেলটন গ্ৰহবৰ নামৰ এটা গহ্বৰৰ সমীপত ক্ৰেছলেণ্ড কৰোৱা হ'ল MIPখনক এক প্ৰকাৰ পৰিকল্পিতভাৱে ক্ৰেছলেণ্ড কৰোৱা হ'ল আৰু যিটো স্থানত ক্ৰেছলেণ্ড কৰোৱা হ'ল সেই স্থানটোৰ নাম দিয়া হ'ল জৱাহৰ পইণ্ট যিহেতু ক্ৰেছলেণ্ড কৰোৱা হৈছিলে MIPক চন্দ্ৰপৃষ্ঠলৈ পৰিকল্পিতভাৱে প্ৰেৰণ কৰা হৈছিলে 14 নৱেম্বৰ তাৰিখে 2008 চনৰ আৰু 14 নৱেম্বৰ হৈছে ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্মদিন গতিকে যি স্থানত MIPটো পৰিলে সেই স্থানৰ নাম দিয়া হ'ল জৱাহৰ পইণ্ট গতিকে চন্দ্ৰযান একৰ যোগেদি ভাৰতবৰ্ষই চন্দ্ৰপৃষ্ঠৰ এটা অংশক ক্লেইম কৰিলে অ'ন কৰিলে আৰু যিটো অংশক জৱাহৰ পইণ্ট বুলি জনা যায় কিন্তু সেয়া আছিল পৰিকল্পিত ক্ৰেছ লেণ্ডিং আৰু সেই ক্ৰেছ লেণ্ডিঙৰ উদ্দেশ্য আছিল MIPক ক্ৰেছ লেণ্ডিং কৰা হ'ল যাতে আজি বিক্ৰমে সফট লেণ্ডিং কৰিব পাৰে গতিকে চন্দ্ৰযান এক চন্দ্ৰযান দুই চন্দ্ৰযান তিতি ইটো সিটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত চন্দ্ৰযান একৰ যোগেদি সেই স্থান বা চন্দ্ৰপৃষ্ঠৰ এটা অংশক ভাৰতবৰ্ষই নিজৰ বুলি দাবী কৰিলে আৰু MIPয়ে কিছু তথ্য প্ৰদান কৰিলে ফিউচাৰ সফট লেণ্ডিঙৰ কাৰণে চন্দ্ৰযান টুৰ বিক্ৰমখন যদিও লেণ্ডাৰখন যদিও সফলভাৱে অৱতৰণ কৰিব পৰা নকৰিলে সফলভাৱে অৱতৰণ লেণ্ডাৰখনে কিন্তু যিখন অৰবিটাৰ আছিলে সেইখনে চন্দ্ৰপৃষ্ঠত এতিয়াও ঘূৰি আছে সেই অৰবিটাৰখনে চন্দ্ৰযান টুৰ অৰবিটাৰখনে সহায় কৰিছে চন্দ্ৰযান থ্ৰীৰ লেণ্ডাৰখনক আৰু আজি সকলোৱে অপেক্ষা কৰি আছে সেই বিশেষ মুহূৰ্তটোৰ যিটো মুহূৰ্তত ভাৰতবৰ্ষই সফলভাৱে সফট লেণ্ডিং কৰাবলৈ সক্ষম হ'ব বিক্ৰমক কেনেকৈ লেণ্ড কৰিব শেষৰটো 15 মিনিটৰ ব্যাখ্যা বিগত এক্সপ্লেইনাৰসমূহত আমি প্ৰদান কৰিছোঁ আমিও অধীৰ অপেক্ষাৰে বাট চাই আছোঁ গতিকে পুনৰ কৈছোঁ MIP হৈছে প্ৰথমটো পৰিকল্পিতভাৱে চন্দ্ৰলৈ প্ৰেৰণ কৰা সামগ্ৰী মেড ইন ইণ্ডিয়া সামগ্ৰী আৰু আজিৰ বিক্ৰম হ'ব সফট লেণ্ডিং কৰা চন্দ্ৰ কেতিয়াও নেদেখা সেই পৃষ্ঠভূমিত দক্ষিণ মেৰুত সফট লেণ্ডিং কৰা প্ৰথমটো
প্ৰথমটো যন্ত্ৰ প্ৰিয় দৰ্শক 6:04 মিনিটত ইছৰো দিয়া সময়মতে সেই ল্যান্ডিং পৰিকল্পনা কৰা হৈছে 140 কোটি ভাৰতীয় অধীৰ আগ্ৰহৰে বাচ্চা আছে গতিকে আজিৰ দিনটো ভাৰতবৰ্ষৰ কাৰণে এটা গুৰুত্বপূৰ্ণ দিন হ'ব মহাকাশ বুৰঞ্জীত ভাৰতবৰ্ষ আজি হিষ্ট্ৰী ৰচনা কৰিব এয়া আছিল আজিৰ মোৰ বিশ্লেষণ কেনে পালে জনাব কিবা মন্তব্য থাকিলে কৰিব কিবা প্ৰশ্ন থাকিলে কৰিব সমালোচনাৰ মন্তব্য কৰি থাকিব আপোনালোকৰ সমালোচনা মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ।